নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সাতাইছ মে' শনি জয়ন্তী পৰিছে হিন্দু পঞ্জিকাত অনুসৰি শনিদেৱৰ জন্ম হৈছিল জেঠ মাহৰ অমাৱস্যাৰ দিনটোত এই দিনটোত শনি জয়ন্তী নামেৰে জনাজাত পঞ্জিকাত পোৱা তথ্য অনুসৰি এই দিনটোত পাঁচটা ৰাখিৰ বাবে অতি সুখবৰ লৈ আহিছে শনিদেৱ তেওঁলোকৰ ওপৰত সন্তুষ্ট হৈছে শনিদেৱ হৈছে কৰ্ম ন্যায়ৰ দেৱতা এই পাঁচটা ৰাখিৰ ওপৰত শনিদেৱৰ কিবা পৰিছে তেওঁলোকে যিকোনো ক্ষেত্ৰতেই সফলতা পাবলৈ সক্ষম হ'ব যদিহে আপোনাৰ জীৱনত কিছুমান প্ৰব্লেম চলি আছে ক'ৰ্ট কাছাৰীৰ সমস্যাত ভুগি আছে তেনেহ'লে নিশ্চিন্ত থাকক সাতাইছ মে' দিনটোত শনি জয়ন্তীৰ দিনাখনে দুটামান কাম কৰক ভাগ্য দোৱাৰ মুকলি হ'ব ভিডিঅ'টোৰ লাষ্টত কম কি উপায় কৰিলে আপোনাৰ জীৱনলৈ সুখ শান্তিৰেই ৰঙীন হৈ উঠিব সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে পোন প্ৰথমবাৰৰ বাবে আমাৰ ইউটিউব চেনেলটিলৈ আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'বলৈ একেবাৰে নাপাহৰিব তেনেহ'লে পলম নকৰি প্ৰিয়দৰ্শক ভিডিঅ'টোৰ মাজেৰে গতি কৰোঁ আহকচোন প্ৰথমে আমি জানি লওঁ এই পাঁচটা ৰাখিৰ প্ৰথম ৰাখিটো ভাগ্যৱান ৰাখিটো হৈছে মিথুন ৰাখি সাতাইছ মে' তাৰিখৰ পাছত শনিদেৱৰ দৃষ্টি মিথুন ৰাখিৰ ওপৰত দেখা পোৱা গৈছে এই ৰাখিৰ জাতক জাতিকাসকলে কৰ্মৰ ক্ষেত্ৰত ভাল ফলাফল পাবলৈ সক্ষম হ'ব চাকৰি কৰি থকা লোকসকল নতুন পদৰ চাকৰি পোৱাৰ সম্ভাৱনা আছে যদিও আপুনি চাকৰি কৰি আছে এক্সট্ৰা তাৰ কাৰণে যদি আপুনি হাই ৰেংকত দিবলৈ চেষ্টা কৰিছিল সেই তাৰ ফলত তাৰ পৰা আপুনি ভাল ফলাফল পাব যিসকলে প্ৰস্তুতি চলাই আছিলে ব্যৱসায় অনুকূল হ'ব ধন সম্পত্তি লাভ হোৱাৰ সম্ভাৱনা আছে ছাত্ৰ ছাত্ৰীৰ তথা প্ৰতিযোগিতামূলক পৰীক্ষাৰ অংশগ্ৰহণ কৰাৰ ফলৰ বাবে শুভ অধ্যয়নৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব পৰিয়ালৰ ক্ষেত্ৰত ক'বলৈ গ'লে অতি সুখবৰ লৈ আহিব আপোনাৰ লোকৰ অনুকূল থাকিব উপায় শনিবাৰে কলা তিল আৰু তামোল লাও দান কৰি দৰিদ্ৰ মানুহক মন খুচি কৰক বিশেষকৈ শনিবাৰ দিনটো প্ৰিয়দৰ্শক এখিতে এটা অনুৰোধ জনাব বিচাৰিছোঁ আপুনি ভক্তি মনেৰে কমেণ্ট বক্সত শনিদেৱৰ নাম উচ্চাৰণ কৰিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আমি জানি লওঁ আহকচোন দ্বিতীয় ভাগ্যৱান ৰাখিটো হৈছে তোলাৰাশি তুলাৰাশিৰ জাতক জাতিকাসকলৰ বাবে এই শনি জয়ন্তীৰ দিনটোত অতি শুভ চাকৰি বিচাৰি থকা লোকসকলৰ বাবে এটা ডাঙৰ সুযোগ আহিব পাৰে দাম্পত্যৰ জীৱনত শান্তি আহিব যিসকলৰ সম্পৰ্কত কষ্ট আছিল তেওঁলোকৰ সম্পৰ্ক আগতকৈ মজবুত হোৱাৰ সম্ভাৱনা আছে কিন্তু মনটো চঞ্চল কৰিব নালাগিব আপোনাৰ মনত যোনখিনি খেলি মেলি আছিল যিখিনিৰ ক্ষেত্ৰত আপোনালোকৰ খেলি মেলি আছিলে কৰোঁ নকৰোঁ ভাৱ লৈ থাকে সেইখিনি নাইকিয়া হ'ব যিকোনো ক্ষেত্ৰত সিদ্ধান্ত লৈ আগবাঢ়িবলৈ লাগিব আপুনি আপুনি ধন টকা পইচাৰ যুগ আছে আপোনাৰ ধন টকা পইচাৰ যুগ আছে পাৰিলে যোৱা খেলাৰ পৰা আঁতৰি থাকিব আপুনি ঊনত্ৰিছ মাৰ্চৰ পৰা নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব শিক্ষাৰ্থীসকলৰ যথেষ্ট শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়িবলৈ সক্ষম হ'ব এই দিনটোৰ পৰাই শনিগ্ৰহৰ পৰম কৃপা পৰিছে পঢ়া শুনাৰ ক্ষেত্ৰত ফালৰ পৰা যিসকলে শত্ৰুতা আছিল সেইবোৰ নাইকিয়া হৈ আপোনালোকৰ বন্ধু বান্ধৱীৰ পৰাও যথেষ্ট মৰম পাব পৰিয়ালৰ ক্ষেত্ৰৰ পৰাও কিছু কিছু সামাজিক ক্ষেত্ৰৰ পৰা আপুনি চাপট পাব কিন্তু মিঠা হাঁহি লৈ মুখত মিঠা কথাৰে আপুনি দিনটো আৰম্ভণি কৰাৰ খুবেই অত্যন্ত জৰুৰী প্ৰব্লেম থাকিব কিন্তু প্ৰব্লেমত ফকাছ কৰি নাথাকিব কৰ্মত ফকাছ কৰি যুঁজি থাকক নিশ্চয় ভাল দিন আহিব এইবাৰ আহিছোঁ সিংহৰাশি সিংহৰাশিৰে জাতক জাতিকাসকলৰ বাবে শনিদেৱৰ কৃপাত তেওঁলোকে যথেষ্ট আয়ৰ ক্ষেত্ৰত ধনৰ ক্ষেত্ৰত লাভৱান হ'ব শনিদেৱ এওঁলোকৰ ওপৰত যথেষ্ট সন্তুষ্ট হৈছে এওঁলোকৰ নিজৰ মনত আত্মবিশ্বাস বাঢ়িব নেতৃত্ব গুণৰ বাবে আগতীয়া হৈ থকা বেমাৰৰ পৰা আপুনি মুক্ত পাব লগতে আপোনাৰ কণ্ঠশিল্পী যাদুৰ থাকিব যদি আপুনি ছিংগাৰ হয় তেনেহ'লে আপোনাৰ গানত কিছু সুৰ থাকিব যি কিছু যাদু থাকিব যাৰ ফলত আপুনি সমাজৰ পৰা মৰম বুটলিবলৈ সক্ষম হ'ব পাৰিব যাৰ ফলত ব্যৱসায় উন্নতি কৰিবলৈ পাৰিব মাতৃ সন্তানৰ সম্পৰ্ক উন্নত হ'ব আগতকৈ কিন্তু কেতিয়াবা মানসিক চঞ্চল থাকিব পাৰে মনত সেয়ে পুৰণি ৰোগৰ পৰা সমস্যা সমাধান হ'ব যদি আপোনালোকৰ পুৰণি ৰোগৰ সমস্যা হৈ আছে স্বাস্থ্যৰ ক্ষেত্ৰত সেইটো সমস্যা শেষ হৈ কিছু কিছু ক্ষেত্ৰত আকৌ নতুন সমস্যাই দেখা দিব পাৰে সম্পত্তি কিনাৰ লগত কাগজ পাতিখিনি আপুনি জৰুৰী হিচাপে আপুনি ভাল ধৰণে চোৱা চিতা কৰি ল'ব নহ'লে লোকচানৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে আৰু পাৰিলে আপুনি শনিবাৰে শনি মন্দিৰত গৈ প্ৰদীপ জ্বলাওক এইবাৰ আহিছোঁ আমি ধনুৰাশিলৈ ধনুৰাশিৰ জাতক জাতিকাসকলৰ বাবে শনিদেৱৰ নিজৰ কিতাপ থাকিব এওঁলোকৰ ওপৰত সাতাইছ মে' তাৰিখৰ পৰা জটিল পৰিস্থিতিৰ সমস্যাৰ পৰা এওঁলোকে আঁতৰি আহি নিজকে কিছু অগ্ৰগতি হৈ নিজকে ধনাত্মক শক্তি লৈ চিন্তা চৰ্চা লৈ মনত ভক্তি ভাৱ লৈ বিশেষকৈ যিকোনো কামৰ ক্ষেত্ৰত এওঁলোকে ৰৈ থকা কামবোৰ সম্পূৰ্ণ কৰিবলৈ সাহস প্ৰেৰণা পাব আগবাঢ়ি যাবলৈ প্ৰেৰণা পাব যিসকলে আগ্ৰহী পঢ়া শুনাৰ ক্ষেত্ৰত পূজা পাতল কৰিবলৈ পূজা কৰিবলৈ একেবাৰে নাপাহৰিব ঘৰত যদি আপুনি ধৰ্মীয় অনুষ্ঠান কৰিম বুলি ভাবিছে তেনেহ'লে মনৰ ইচ্ছাটো পূৰণ কৰক মানসিক শান্তি পাবলৈ আপুনি নিজেই শক্তিশালী হ'বলৈ আপুনি পাৰিলে শনিবাৰ আৰু মঙ্গলবাৰ দিনটো বধ পালন কৰক আপোনাৰ এই সাতাইছ মে'ৰ দিনটোতে ধন সম্পত্তি নতুন যুগ বাট মুকলি হ'ব চাকৰিৰ ক্ষেত্ৰত ভাল ফলাফল পাব পাৰে শিক্ষাৰ ক্ষেত্ৰত খেলা ধূলাৰ ক্ষেত্ৰত সন্মান অৰ্জন কৰিবলৈ পাৰিব প্ৰেমৰ ক্ষেত্ৰত বিবাহিতৰ ক্ষেত্ৰত শুভ ফল পাব বাকী ক্ষেত্ৰত যথেষ্ট ভাল আপোনালোকৰ এইবাৰ আহিছোঁ আমি অন্তিমটো ৰাখিলোঁ কৰ্কট ৰাখি এই ৰাখিৰ বাবে শনিদেৱে পুৰণি কষ্টৰ পৰা মুক্তি কৰি এওঁলোকৰ নতুন ৰাস্তা দেখাব নতুন শক্তি মুকলি কৰিব বহুদিনেই ধৰি ধৈৰ্য ধৰি থকা লোকসকলৰ বাবে কৰ্মৰ ক্ষেত্ৰত এওঁলোকে ভাল এওঁলোকে ভাল ফলাফল পাবলৈ সক্ষম হ'ব কিছু কিছু ক্ষেত্ৰত সুখবৰ হ'ব বন্ধুৰ সহায় বা পৰিয়ালৰ উৎসাহে এওঁলোকৰ আনন্দিত হৈ উঠিব মনটো শনিবাৰে কিয়নো এটা দিন এই এটা দিনত আপুনি দুখীয়া শ্ৰেণীমান হওক দান দক্ষিণা পাৰে আপোনাৰ কাৰণে যথেষ্ট আপোনাৰ কাৰণে যথেষ্ট ভাল দৰ্শক আজি এই ভিডিঅটোৰ পৰা আমি বিদায় ম্যাগিছ যদিহে ভিডিঅটো ভাল লাগে প্লিজ লাইক এটা কৰি আমাৰ মনোবল বহাব মাহেকীয়া ৰাখিবলৈ পাবলৈ পাবল চ্যেলেটি সাবস্ক্রাইব থব পাৰে ধন্যবাদ তেনেহলে আপোনালোক কুশলে মংগলে থাকক আকৌ নেক্সট ভিডিও আপোনালোকক আটাইকে লগ পাম বুলি আশা থাকিল はト